সংঘটিত হৈছে এক জঘন্য ঘটনা। দলবদ্ধ ধর্ষণৰ বলি এগৰাকী 16 বছৰীয়া কিশোৰী। ধর্ষণ কৰি মুমূৰ্ষু অৱস্থাত পথৰ দাঁতিত পেলাই থৈ যোৱা কিশোৰীগৰাকীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত দবকা আৰক্ষীয়ে তদন্ত আৰম্ভ কৰি থকাৰ সময়তে ধর্ষণ কাণ্ডৰ মূল অভিযুক্তক যোৱা নিশা হোজাই জিলা আমচুৰ কৰ্মকৰ্তাই দবকা চহৰৰ পৰা আটক কৰি দবকা আৰক্ষীক গতাই দিয়ে। লম্পট ধর্ষণকারীটির নাম আক্রামুল হোসেন উরফে বাবু। ধর্ষণের অভিযুক্তক দৃষ্টান্তমূলক শাস্তি প্রদানের দাবি জানাইছে হোজাই জিলা আমচুৰ লগতে স্থানীয় রাইজে। মানে যখন মানে পাখণ্ড আছিল, এই পাখণ্ড সকলক আর বাকি অভিযুক্ত সকলক করায়ত্ত করে দৃষ্টান্তমূলক শাস্তি দিব লাগে। কিয়নো হোজাই জিলাত যোৱা বিগত দুটা সপ্তাহৰ পৰা শিশুজনিত যিবোৰ অপৰাধ মানে বৃদ্ধি পাই আছে, মানে উদ্বেগজনক বৃদ্ধি পাই আছে। ইতিমধ্যে দবকা আৰক্ষীয়ে ধৰ্ষণৰ বলি হোৱা কিশোৰীগৰাকীৰ স্বাস্থ্য পৰীক্ষা কৰোৱাইছে, কিন্তু এতিয়াও পলাতক হৈ আছে আন দুই অভিযুক্ত। দবকাৰ পৰা আব্দুল হাকিমৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।